नमस्कार ए मुहूर्त भारत लगते राज्य भिन्न प्रांतर पर केबाटाओ बिग ब्रेकिंग न्यूज राज्यवासीर बाबे प्रतिटो न्यूजे अहोमर प्रतिजन ब्यक्तिये जनातो अत्यंत प्रयोजन गतिके हेक मुहूर्तके साइ देखिबो आरो एनेकुआ न्यूज समु नितो पाबर बाबे ए चनेल टु सबस्क्राइब करि ভিডিওটিত এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এই মুহূৰ্তত লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ 1 নৱেম্বৰৰ পৰা হ'ব কেবাটাও বৃহৎ পৰিৱৰ্তন সোমবাৰৰ পৰা হলনি হ'ব কেবাটাও নিয়ম বেংক এলপিজি বুকিং আৰু ৰেলৱেত হ'ব বৃহৎ পৰিৱৰ্তন আৰু ইপিনে ৰাজ্যবাসীয়ে বাতৰিটো মান কৰিব যে বেংকত ধন জমা কৰোতেও ভৰিব লাগিব চাৰ্জ অকল এয়াই নহয় ধন উলিয়ালেও ভৰিব লাগিব গ্ৰাহকে চাৰ্জ আৰু ইপিনে হলনি হ'ব ওলাইছে ৰেলৱেৰ সময় তালিকাও সময় হলনি হ'ব 13,000 যাত্ৰী কঢ়িওৱা ৰেলৰ আৰু ইপিনে 7,000 মালবাহী ৰেলৰ সময় সলনি কৰা হ'ব আৰু ইপিনে বাতৰিটো মান কৰিব যে প্ৰায় 30খন ৰাজধানী ট্ৰেইনৰ সময় 1 নৱেম্বৰৰ পৰা হলনি হ'বলৈ গৈ আছে আৰু ইপিনে 1 নৱেম্বৰ অৰ্থাৎ সোমবাৰৰ পৰা এলপিজি চিলিণ্ডাৰৰ দাম বৃদ্ধিৰ সম্ভাৱনা আৰু ইপিনে গেছ চিলিণ্ডাৰ বুকিংৰ নিয়মো সলনি কৰা হ'ব আৰু ইপিনে চিলিণ্ডাৰ ডেলিভাৰী প্ৰক্ৰিয়াটো আহি পৰিব পৰিৱৰ্তন আৰু এতিয়া বাতৰিটো মন কৰিব যে গেছ বুকিংৰ পিছত গ্ৰাহকৰ মোবাইলত আহিব এটা অটিপি আৰু সেই অটিপিটো ডেলিভাৰীৰ সময়ত দিব লাগিব আৰু ইপিনে মন কৰিব যে অটিপি একে হলেহে গ্ৰাহকে লাভ কৰিব চিলিণ্ডাৰ আৰু এতিয়া আহিছো পৰৱৰ্তী বাতৰিটোলে কৰোনাৰ ভয়ংকৰ সংক্ৰমণ এখন বিদ্যালয়ৰ 22গৰাকী শিক্ষাৰ্থীৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ দৰং জিলাত কোভিডৰ ভয়ংকৰ সংক্ৰমণ এখন বিদ্যালয়ৰ 22গৰাকী শিক্ষাৰ্থীৰ দেহত পোৱা গৈছে কোভিডৰ সংক্ৰমণ মঙলদৈ জ্ঞান বিকাশ একাডেমীৰ বিদ্যালয়ৰ শিক্ষাৰ্থীসকল আক্ৰান্ত হৈছে কোভিডত আৰু ইপিনে 7 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে বিদ্যালয়খন আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ গৰুখুটিৰ পিছত বৰচলা সমষ্টিত চলিব উচ্ছেদ অভিযান ইতিমধ্যে সাজু হৈছে প্ৰশাসন এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ গৰুখুটিৰ উচ্ছেদ অভিযানে তোলপাৰ লগোৱাৰ পিছত এইবাৰ শোণিতপুৰৰ বৰচলা বিধানসভা সমষ্টিত ব্যাপক উচ্ছেদ অভিযান চলাবলৈ সাজু হৈছে প্ৰশাসন বৰচলা সমষ্টিৰ কেবাটাও চৰঞ্চল মুক্ত কৰাৰ বাবে ইতিমধ্যে ঢেকীয়াজুলি ৰাজহ চক্ৰ বিষয়াই জাৰি কৰিছে নিৰ্দেশ আৰু ইপিনে বৰচলাৰ চৰঞ্চল মুক্ত কৰাৰ বাবে 15 দিনৰ সময়সীমা বান্ধি দিছে ঢেকীয়াজুলি ৰাজহ চক্ৰ বিষয়াই 15 দিনৰ ভিতৰত বেদখলকৃত চৰঞ্চল খাৰি কৰাৰ নিৰ্দেশ দিছে প্ৰশাসনে অঞ্চলটোত ব্যাপক উচ্ছেদ চলাবলৈ সাজু হৈছে প্ৰশাসন আৰু ইপিনে বৰচলাত উচ্ছেদ অভিযানৰ নিৰ্দেশ দিয়াৰ পিছতে স্থানীয় সচেতন লোকে আদৰণি জনাইছে বৰচলাৰ একাংশ সচেতন লোকে চৰকাৰ প্ৰশাসনৰ এই সিদ্ধান্তক আদৰণি জনোৱাৰ লগতে এই ঐতিহাসিক সিদ্ধান্ত বুলি প্ৰকাশ কৰে শান্তিপূৰ্ণভাৱে বৰচলাত উচ্ছেদ অভিযান চলাবলৈ আহ্বান জনাইছে সচেতন মহলে আৰু আনহাতে স্থানীয় সচেতন লোকে অভিযোগ কৰে যে বৰচলাত থকা এই সকল বেদখলকাৰী সমষ্টিৰ স্থায়ী বাসিন্দা নহয় তেওঁলোকে সন্দেহজনক আৰু নগাঁও মৰিগাঁও জিলাৰ পৰা আহি শোণিতপুৰৰ বৰচলা সমষ্টিৰ চৰঞ্চল বেদখল কৰি পৰিৱেশ বিনষ্ট কৰাই নহয় বৰচলাৰ জনগাঁথনি সলনি কৰা দিশে গতি কৰিছে আৰু ইয়াকে লৈ বৰচলাৰ খিলঞ্জীয়া ৰাইজ শংকিত হৈছে বুলি প্ৰকাশ কৰে একাংশ সচেতন লোকে আৰু এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ আকৌ উত্তপ্ত হাইলাকান্দি জিলাৰ অসম আৰু মিজোৰাম সীমান্তত এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ উত্তপ্ত হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্ত সীমান্তৱৰ্তী কচুথলত আকৌ উত্তেজনা নিশা আন্তঃৰাজ্য সীমান্তত থকা ভাইচেৰা বিঅপিৰ সমীপত বিস্ফোৰণ আৰু ইপিনে জিলেটিন ষ্টিক ব্যৱহাৰ কৰি বিস্ফোৰণ কৰাৰ সন্দেহ আৰক্ষীৰ বিস্ফোৰণৰ লগতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ মিজো এয়াৰ বেটেলিয়নৰ এক জোৱান মাত্ৰ কেইদিনমানৰ বিৰতিৰ অন্তত পুনৰ উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে অসম মিজোৰাম আন্তঃৰাজ্য সীমান্তত আৰু ইপিনে যোৱা শুকুৰবাৰে সীমান্তৱৰ্তী কচুৰথল এলেকাত মিজোৰামে পুনৰ দলং নিৰ্মাণৰ চেষ্টা চলোৱাৰ তথ্য পোহৰলৈ আহে আৰু ইয়াৰ পিছতে যোৱা নিশা সীমান্তত থকা
ভাইসেরা বিওপির মাত্র কেইবা মিটার দূরত্বত সংঘটিত হয় বিস্ফোরণৰ ঘটনা। আৰু বিস্ফোরণৰ কিছু সময় পিছতে অসমৰ মাটিত ঘূৰি ফুৰা অৱস্থাত এক মিজো এয়াৰ বেটেলিয়নৰ জোৱানক গ্ৰেপ্তাৰ কৰে অসম আৰক্ষীয়ে। আৰু ইপিনে এই ঘটনাৰ পিছতে আজি ৰাতিপুৱাৰ পৰা হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্ত এলেকাত মোতায়েন কৰা হয় বিশাল আৰক্ষী বাহিনী। ফলত মিজোৰামৰ নিৰ্মাণ শ্ৰমিকসকলে নিৰ্মাণ কাৰ্য এৰি তাৰ পৰা পলায়ন কৰে। পিছতে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা নিৰ্মাণ সামগ্ৰীসকলো তাৰ পৰা লৈ যায় মিজো লোকসকলে। উল্লেখ্য যে যোৱা জুলাই মাহত এই স্থানতে দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিলে মিজোৰামে, কিন্তু অসম মিজোৰাম শান্তি আলোচনাৰ পিছতে এই নিৰ্মাণ কাৰ্য বন্ধ ৰাখিছিল মিজোৰামে। কিন্তু বৰ্তমানে আকৌ এই নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ বাবে সৃষ্টি হৈছে উত্তেজনাৰ। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। নগাঁৱত নিশা হ'লে দুৰ্বৃত্তই আন্ধাৰৰ সুযোগ লৈ ব্লেডেৰে আক্ৰমণ কৰে ৰাস্তাৰে যোৱা মানুহক। এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। নগাঁৱত এইবাৰ ব্লেডমেন ৰূপী দুৰ্বৃত্তৰ আতংক। মটৰ চাইকেলত হোৱা ব্লেডমেনৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় এগৰাকী মহিলা। নগাঁও চহৰত আন্ধাৰৰ সুযোগ লৈ ৰাজপথত মহিলাৰ ওপৰত ব্লেডমেনে চলোৱা আক্ৰমণক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু ইপিনে নগাঁও আৰক্ষীয়ে ঘটনাৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে যদিও ব্লেডমেন ৰূপী দুৰ্বৃত্তৰ কোনো সুসূত্ৰ এতিয়ালৈ লাভ কৰিব পৰা নাই। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। অবিহপ্ত 4 সপ্তাহৰ পিছত মুকলি আকাশৰ তললৈ শ্বাহৰুখৰ পুত্ৰ আৰিয়ান খান। এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। 4 সপ্তাহৰ অবিহপ্ত সময় কটাই আৰ্থাৰ ৰজ্জেলৰ পৰা মুক্তি লাভ কৰিলে শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানে। শনিবাৰে দিনত 10:39 আৰ্থাৰ ৰজ্জেল কৰ্তৃপক্ষই জনাই যে আৰিয়ান খানৰ মুক্তি লাভৰ সকলো প্ৰক্ৰিয়া প্ৰায় শেষ হৈছে। গতিকে ওচৰৰে এখন হোটেলত পুত্ৰৰ বাবে অপেক্ষা কৰিছে শ্বাহৰুখ খানে। আছে আৰিয়ানৰ মাতৃ গৌৰী খানো আৰু জেলৰ বাহিৰত শ্বাহৰুখ খানৰ অগণন অনুৰাগী। আৰু এই মুহূৰ্তত লৈ আহিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইটামান গুৰুত্বপূৰ্ণ মন্তব্য। চিন্তাৰ কাৰণ নাই, কাৰণ ঘৰে ঘৰে লাভ কৰিব কৰোনাৰ ভেকচিন। আজি গুৱাহাটীৰ ষ্টাফ কলেজত অসম চৰকাৰৰ মিছন সন্দাপনাৰ আনুষ্ঠানিক মুকলি কৰি বহুকেইটা গুৰুত্বপূৰ্ণ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। আৰু এই অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকি ভেকচিন সন্দৰ্ভত গুৰুত্বপূৰ্ণ কথা সদৰি কৰিছে। অহা 15 নৱেম্বৰৰ ভিতৰত বিভিন্ন কাৰণত ভেকচিন ল'ব নিবিচৰা বা নোৱাৰা 10 লাখ লোকক ঘৰে ঘৰে গৈ ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি জানিবলৈ দিয়ে। আৰু ইপিনে বাতৰিটো মন কৰিব যে দ্বিতীয় ড'জ ভেকচিনে এই মাহত 1 কোটিৰ ঘৰ অতিক্ৰম কৰিব। লগতে আগন্তুক বৰ্ষৰ 15 জানুৱাৰী পূৰ্বেই অসমত ভেকচিন প্ৰক্ৰিয়া সমাপ্ত হ'ব বুলিও আজি সদৰি কৰে মুখ্যমন্ত্ৰীয়ে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।